বোলে অৰাধ্যক হয় তেখেতৰ অগ্নিৰ ওপৰত ভুতি আছে তেখেতৰ কাৰণে মই এটা সহায় বিচাৰিছিলোঁ তেখেতক সহায় কৰিব পৰা কোনো সুবিধা পোৱা নাই গতিকে মই মন্দিৰ চাহলৈ সহায়টো কৰিবলৈ অনুৰোধ জনাইছোঁ তেখেতৰ পাইনা হোৱাৰ প্ৰতিটো নাই বহুত ডক্টৰক দেখাইছোঁ চবেই চাৰি বছৰে ডেট দিছোঁ গতিকে মই সবকে সহায় কৰিবলৈ অনুৰোধ জনাইছোঁ যাতে মন্দিৰ চাহলৈ এই নিউজটো পৰে যাতে হৈছে অকলে তেজ আৰু পাইপেই সোমাই আছে তেখেতৰ পেটত তেজ দিবলৈ আমাৰ হাতত ইমান টকা পইচা নাই কাৰণ আমি দিন হাজিৰা কৰি চলা মানুহ গতিকে আমাক চলিবলৈ বুলিবলৈ সিমান নাই সেইটো কাৰণে মন্ত্ৰী ছাৰলৈ আৰু এম এল ছাৰলৈ সহায় কৰিবলৈ বাবে অনুৰোধ জনাইছোঁ চিভিলত এতিয়া টোটেল 11,000 খৰচ হৈছে আৰু বাহিৰলৈ নিব হ'লেতো বহুত পইচা লাগিব 3,00,000-4,00,000 টকাৰ কথা কৈছে এতিয়ালৈকে বেংগলৈ নিব কৈছিলে কিন্তু আমি বেংগলৰ নিনি গুৱাহাটীলৈ নিম বুলিয়ে ভাবি আছোঁ কিন্তু তথাপি সিমানখিনি নিবলৈও টকা পইচা লাগিব ন নিবখনত আপোনালোকে কোনে কি কি কৰে নাই দিন হাজিৰা কৰে চব দাদা ভাই সকলোৱে দিন হাজিৰা কৰে চলি আছে মই মই পাইপ চেঞ্জ কৰি থকা হয় ন পাইপ চেঞ্জ কৰি থাকিলে তেখেত মৃত্যু হৈ যাব পাৰে সেইটো কাৰণে তেখেতক বাহিৰলৈ নি অতি সোনকালে মানে অপাৰেশ্যনটো কৰাটো ব্যৱস্থা কৰিব কৈছে চৰকাৰে সহায় কৰিলেতো উপায় নাই নহ'লে আমি নিজকে নিজক কি দোষী সাজিব লাগিব আমি উপায় পোৱা নাই